দৰ্শকসকল, আমাৰ আৰএছএফ প্ৰডাকশ্যনৰ মুকলি কৰা সপোন চুটি ছবিখনক আপোনালোকে ভাল সঁহাৰি দিয়াৰ বাবে আমাৰ বহুত ভাল লাগিল। এই চুটি ছবিখনত বৰ্তমানলৈ 7,000 দৰ্শকে চাইছে, অৰ্থাৎ 7,000 ভিউ আহিছে আমাৰ চেনেলত, আৰু বৰ্তমান 717টা ছাবস্ক্রাইবার, 1,000 হ'ব আৰু, বেছি হেৰি নাই। আপোনালোকে সেইখিনি কমপ্লিট কৰি দিয়ক, আমি ধন্যবাদ আপোনালোকৰ ওচৰত সদায় কৃতজ্ঞ হৈ ৰ'ম। আৰু এইখিনিলৈকে যে আমাক ছাপোৰ্ট কৰিলে, ইয়াৰ বাবে আমি সকলোকে ধন্যবাদ জনালোঁ। আৰু নতুন আমি প্লেনিং এতিয়া নকৰোঁ, কাৰণ আমাৰ আৰএছএফ টীমৰ বেছিভাগ সদস্যৰে এক্সাম আছে, এক্সাম চলি আছে, ময়ো বিশেষকৈ কিবা বেলেগ এটা কামত বিজি আছোঁ। কিন্তু তথাপিও আমি তাৰ উপৰিও আমি গোটেইকেইটা আমি আৰএছএফ টীমে, আৰএছএফ প্ৰডাকশ্যনৰ টীমে আমি আলোচনা কৰোঁ, কেনেকুৱা ধৰণৰ আমাৰ ধৰক নেক্সট প্লেনিং কি হ'ব আমি ভাবিছোঁ। গোটেই অসমৰ প্ৰত্যেকখন জিলাৰে আছে, মোৰ তাত আছে সেইখিনি ছাপোৰ্টাৰ, তো তেওঁলোকক আমি লৈছোঁ, যাতে তেওঁলোকে লগ হৈ, তেওঁলোকৰ লগত লগ হৈ আমি ধুনীয়াকৈ মিউজিক আমাৰ নিজৰ ফালৰ পৰা, আমাৰ টীমৰ ফালৰ পৰা মিউজিক দিম। আমি নতুন কনচেপ্ট আমি ভাবিছোঁ, একশ্যন থাকিব, এইবাৰ লাভ ষ্টৰী থাকিব, প্লাছ আৰু কিবা বেলেগ বেলেগ আমি যদি আমি ফিল্মখনত দিব পাৰোঁ, তাৰ কাৰণে আমি চেষ্টা চলাওঁ। আপোনালোকক ভাল ফিল্ম এখন নেক্সট দিম, চাগে আপোনালোকে অহা বছৰ পাই যাব এই ফিল্মখন। আমি সকলোৱে এইখিনি সময় আপোনাৰ সকলোৱে এইখিনি ক্ষেত্ৰত গুৰুত্ব দিব লাগিব। আৰু ঠিক আছে, সেইখিনিয়ে আৰু, ধন্যবাদ।